নমস্কাৰ স্বাগতম জনাইছো আপুনি চাইছে দ্রুত সংবাদ অসমীয়া ভাষা ধ্রুপদী ভাষাৰ স্বীকৃতি কেন্দ্রীয় কেবিনেটে অসমীয়া ধ্রুপদী ভাষাৰ মর্যাদা প্রদান করিলে অনুমোদন দিলে সম্প্রতি ভারত ধ্রুপদী মর্যাদা পোৱা ভাষা হলগৈ 11টা কেন্দ্রীয় সরকারের ঐতিহাসিক সিদ্ধান্ত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার আনন্দ প্রকাশ এই স্বীকৃতি বিরল প্রাপ্তি আখ্যা দিলে মুখ্যমন্ত্রী এই স্বীকৃতিয়ে অসমীয়া ভাষাক অধিক সমৃদ্ধ করব বলে কলে অসমীয়া ভাষা সাধক সকলোলৈও প্রণাম জানালে মুখ্যমন্ত্রী লগতে নরেন্দ্র মোদীলৈ কৃতজ্ঞতা প্রকাশ করেছে মুখ্যমন্ত্রী সরকারে ধ্রুপদী ভাষার প্রচার প্রসার সুরক্ষা আর সংরক্ষণের আগবঢ়ায় বিশেষ সহযোগিতা ধ্রুপদী ভাষার গবেষণার পুঁজি যোগান ভাষাটির উৎকর্ষ সাধনের কেন্দ্র স্থাপন কেন্দ্রীয় বিশ্ববিদ্যালয় সমূহ সংশ্লিষ্ট ভাষাটির বিশেষ আসনের ব্যবস্থা ধ্রুপদী ভারতীয় ভাষার সাহিত্যিকর বার্ষিক আন্তঃরাষ্ট্রীয় বঁটা আগবঢ়া ইত্যাদি ব্যবস্থা গ্রহণ করে অসমীয়ার লগতে আন চারিটা ভাষালৈও ধ্রুপদী ভাষার মর্যাদা বাংলা ভাষাকো ধ্রুপদী ভাষার মর্যাদা প্রদানত অনুমোদন কেন্দ্রীয় ক্যাবিনেটর মারাঠি পালি আর প্রাকৃত ভাষাকো ধ্রুপদী ভাষার মর্যাদা প্রদান করলে কেন্দ্রীয় সরকারে আরক্ষীর মতে ইয়া হত্যা নহয় দুর্ঘটনাহে প্রথমে ধ্রুবজ্যোতির বাহনত খুন্দা মারিছিল এখন ট্রেলারে ট্রেলারখন আগুচি ধরবলে বিচারিছিলে ধ্রুবজ্যোতিয়ে কিছু দূর আগবাড়ি গৈ ধ্রুবজ্যোতিয়ে পথত রাখিছিল বাহনখন কিন্তু ট্রেলারখন রোকা নাছিল চালক উত্তম কার্জিয়ে গুৱাহাটীত বিয়ার নিমন্ত্রণ দিবলৈ আহি মঙ্গলদৈর যুবকৰ ৰহস্যজনক মৃত্যু নিহত যুবকজন মঙ্গলদৈ গেৰিমাৰীৰ ধনমণি ভট্টাচাৰ্য গুৱাহাটীৰ ৰেল লাইনত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহ জি এম চি এইচত সম্পন্ন মঙ্গলদৈৰ ধনমণি ভট্টাচাৰ্যৰ মৰণোত্তৰ পৰীক্ষাত হত্যাকাণ্ডৰ কোনো চিহ্ন লাভ কৰা নাই দণ্ডাধীশ আৰু চিকিৎসকে যুৱকজনে আত্মহত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে দণ্ডাধীশ আৰু চিকিৎসকে ধনমণিৰ শৰীৰত লাভ কৰা নাই তেনে কোনো আঘাতৰ চিহ্ন গুৱাহাটী মহানগরীর পর গাড়ি চালকক অপহরণের ঘটনা গুৱাহাটী আরক্ষীয়ে মেঘালয়ত উদ্ধার করেছে অপহৃত গাড়ি চালক অমিত কুমার সহ উদ্ধার করেছে বাহনখন এক কোটি টাকা মুক্তিপণ দাবি করেছিল অপহরণকারীয়ে অপহরণের পিছত মেঘালয়ের পশ্চিম গাৰো পাহাড়লৈ লৈ গৈছিল চালকজনক যোৰহাট মাজুলি দলঙৰ বাবে নতুনক হব নিবিদা সাক্ষাতৰ পিছতে অসমৰ মুখ্যমন্ত্ৰীক এই কথা জনালে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ক্ষিপ্ৰতাৰে দলং নিৰ্মাণৰ বাবে নতুন নিবিদাৰ আহ্বান কৰিব কেন্দ্ৰীয় চৰকাৰে রাজ্যত সকলো ধরনের লটারি খেলত নিষেধাজ্ঞা গুৱাহাটী উচ্চ ন্যায়ালয়ের লটারি খেল বন্ধ করবলে আদালতের কঠোর নির্দেশনা প্রতিখন জেলার আয়ুক্ত আর আরক্ষী অধীক্ষকক নির্দেশনা দিলে আদালতে এখন রাজহুয়া স্বার্থজড়িত আবেদনের শুনানি গ্রহণ করে এই নির্দেশনা জারি করলে ন্যায়ালয়ে জালুকবাড়ী আরক্ষীর জাল দুই দুর্ধর্ষ ডকায় ধৃত ফারুক আলী আর আমির আলী বিহারের পিতা পুত্রক অপহরণ করে লুটপাট করেছিল এই দুই ডকায়তে কামরূপর জেলাহরপর আরক্ষীয়ে গ্রেপ্তার করেছে দুইজনক দুর্গোৎসবস্থলীর বৈদ্যুতিক শর্ট সার্কিটের ঘটনা সংঘটিত হলে দায়ী হব কিন্তু পূজা কমিটি পূজা মণ্ডপস্থলীর পানির লগতে থাকিব লাগিব পর্যাপ্ত গাড়ি পার্কিংয়ের ব্যবস্থা পূজা সমিতিসমূহ ফেসবুক লাইভের ব্যবস্থা করবলে আহ্বান মহানগর আরক্ষীর দুর্গাপূজা সমিতিসমূহরে মহানগর আরক্ষীর বৈঠক বহিল আজি জিলা পুথি ভঁড়াল প্রেক্ষাগৃহত অনুষ্ঠিত হয় বৈঠক বৈঠকত দুর্গোৎসব উদযাপনের নীতি নির্দেশনাক লৈ আলোচনা করা হয় বৈঠকত শীর্ষ আরক্ষী বিষয়াসকলের অংশগ্রহণ করে পূজা কমিটিসমূহের সম্পাদকসকলেও বিষয়বোর আলোচনা করে যোৰহাটত কটনৰ প্ৰশাসনীয় অধীক্ষকৰ মৃত্যুৰ ঘটনাৰ তদন্ত যোৰহাট আৰক্ষীৰ জালত পৰিছে বালকাৰৰ চালক উত্তম কাৰ্জি বুধবাৰে উত্তম কাৰ্জি বালকাৰৰ সন্মুখত পৰি আছিল ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃতদেহ ধ্ৰুৱজ্যোতি বৰ্মনক হত্যা কৰাৰ বুলি দাবী কৰিছিল পৰিয়ালৰ লোকে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত প্ৰতিবাদমুখৰ বিশ্বনাথ ছয় জনগোষ্ঠীয় যৌথ মঞ্চ সাব্যস্ত কৰিলে প্ৰতিবাদ বিশ্বনাথৰ কমলাকান্ত ক্ষেত্ৰৰ পৰা প্ৰতিবাদী সমদল কৰি আহি বিশ্বনাথৰ জিলা আয়ুক্ত কাৰ্যালয়ত ৰূপায়ণ কৰিলে প্ৰতিবাদী কাৰ্যসূচী শিৱসাগৰৰ অ এন জি চিৰ ড্ৰিলিং ছাৰ্ভিছৰ কাৰ্যালয়ৰ সন্মুখত আহোম সেনাৰ প্ৰতিবাদ তৈলক্ষেত্ৰসমূহ ব্যক্তিগতকৰণৰ সিদ্ধান্তৰ বিৰোধিতাৰে প্ৰতিবাদী কাৰ্যসূচী সংগঠনটোৰ অ এন জি চিৰ খালী হৈ থকা 9000 পদত থলুৱাক নিবনুৱাক নিযুক্তি প্ৰদানৰ দাবী আহোম সেনাৰ নাজিৰাত বীৰ লাচিত সেনাৰ গণবিক্ষোভ কাৰ্যসূচী স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ লগতে অ এন জি চিৰ থলুৱা বিৰোধী নীতি বৰ্জনকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত নাজিৰা মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখতে সাব্যস্ত কৰিলে প্ৰতিবাদ শিলচৰত 10 নৱেম্বৰত অনুষ্ঠিত হ'ব অসম আৰক্ষীত নিযুক্তিৰ শাৰীৰিক পৰীক্ষা কাছাৰৰ আৰক্ষী অধীক্ষক নোমাল মাহাত্তাই ঘোষণা কৰিলে নিযুক্তি পৰীক্ষাৰ দিন বৃহস্পতিবাৰে প্ৰতিকূল বতৰৰ বাবে জিলাখনত বাতিল কৰা হ'ল নিযুক্তি পৰীক্ষা বিমান বাতিলক কেন্দ্ৰ কৰি গুৱাহাটী মহানগৰীৰ বিমানবন্দৰত যাত্ৰীৰ মাজত হাহাকাৰ গুৱাহাটীৰ পৰা হায়দৰাবাদ অভিমুখী এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছৰ বিমান বাতিল হ'ল এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছ কৰ্তৃপক্ষৰ বিৰুদ্ধে যাত্ৰীক গুৰুত্ব নিদিয়াৰ অভিযোগ হাজৰ পুলুটত সন্তানৰ সৈতে পত্নী কেৰি বহিৰাজ্যলৈ পলায়ন কৰিলে লোক এজনে পলাতক লোকজন হৈছে লালমিয়া দুই কণমানী সন্তানক কোলাত লৈ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে মহিলাগৰাকী ডিমত চোৰাংমুহৰ সৈতে আৰক্ষীৰ জালত পৰিছে দুটাকৈ চোৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে চাৰিটা চোৰাংকৈ নিয়া মহ লগতে ডিমৰ বেতনী বাম অঞ্চলৰ পৰা চুৰি কৰা এই মহকেইটাক লৈ তদন্ত আৰম্ভ কৰিছে ঘটনা সন্দৰ্ভত নিতাই পুখুৰী আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ
তীর্থ ভ্রমণলৈ গৈ ঝাড়খণ্ডৰ ৰাঁচী দুৰ্দশাৰ সন্মুখীন পাঠশালাৰ 49 জনীয়া দল এটা হঠাতে অসুস্থ হৈ মৃত্যু ঘটিল উদ্ধৱ দাস নামৰ লোকজনৰ অসুস্থ ইজনৰ পিছত সিজনকৈ 12 জন তীৰ্থযাত্ৰী ঘটনাৰ পিছতে হুকাকুল পৰিৱেশে বিৰাজ কৰিছে বজালি জিলাৰ ছয়বাৰী গাঁৱৰ মৃত উদ্ধৱ দাসৰ ঘৰত প্ৰশাসনৰ সহায় ভিক্ষা মৃত উদ্ধৱ দাসৰ পৰিয়ালৰ লোকজনৰ মৃতদেহ ঘৰলৈ আনিবলৈ প্ৰশাসন আৰু চৰকাৰৰ সহায় বিচাৰি কাটৰ আহ্বান পৰিয়ালটো বিপদত পৰা তীৰ্থযাত্ৰীৰ দলটোকো উভতাই আনিবলৈ চৰকাৰৰ সহায় বিচাৰিছে তীৰ্থযাত্ৰী আত্মীয়সকলে গলিয়াবৰ মহকুমাৰ বাগৰি আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে চোৰাং খাৰুৱা তেল ভৰ্তি ট্ৰাক আৰু ট্ৰাকখনত 23টাকৈ ড্ৰামত আনিছিল খাৰুৱা তেল শিৱসাগৰ অ এন এন ই পেইণ্ট উদ্যোগৰ পৰা বাইহাটা অভিমুখী আছিল এই ট্ৰাকখন নিউ বঙাইগাঁৱত আৰ পি এফে জব্দ কৰিছে বৃহৎ পৰিমাণৰ চোৰাংকৈ অনা তেল জালত পৰিছে চোৰাং তেল ব্যৱসায়ীও ধৃত লোকজন মনোজ গুপ্তা ৰেল আৰক্ষীয়ে প্ৰায় 500 লিটাৰ তেলৰ লগতে জব্দ কৰিছে কেইবাটাও ড্ৰাম বঙাইগাঁও শোধনাগাৰৰ পৰা ইন্ধন পৰিবাহী ৰেলৰ পৰা তেল চুৰি চক্ৰই চুৰি কৰি আহিছে তেল তামোলপুৰৰ নাগৰিজুলিত অব্যাহত বনৰীয়া হাতীৰ উপদ্ৰৱ হাতীৰ জাকে খাই তহিলং কৰিছে ধান খেতি পাচলি খেতি গুলী আৰু ফটকা ফুটাই হাতীৰ জাক খেদাৰ আপ্ৰাণ চেষ্টা কৰিছে বন বিভাগৰ দলে খাদ্যৰ সন্ধানত ভূটান পাহাৰৰ পৰা নামি আহিছে জাকে জাকে হাতী বিতৰ্কত হাতছিগিমাৰীৰ ফেকামাৰী কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ে কেয়াৰটেকাৰৰ মতিউৰ ৰহমানৰ বিৰুদ্ধে ছাত্ৰীক অশ্লীলিংগিত দিয়াৰ উঠিছে অভিযোগ বিদ্যালয় হোষ্টেলৰ ৱাৰ্ডেন বেগম ফাতেমা মনসুৰাৰ বিৰুদ্ধে ধন আত্মসাত কৰাৰ আছে অভিযোগ তিনিচুকীয়া কৰদৈগুৰিত চোলাৰ সৈতে ৰাইজৰ ওখত পৰিছে সৰবৰাহকাৰীও ৰাইজে ধৰি আৰক্ষী কটাই দিছে তিনিটাকৈ সৰবৰাহকাৰী সৰবৰাহকাৰী কেইটাৰ পৰা বুজন পৰিমাণৰ চোলাৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে কেইবাখনো বাইক আৰু চাইকেল বাইক চাইকেলৰ জৰিয়তে গাঁৱে ভূঁৱে বিক্ৰী কৰি ফুৰিছিল চোলাই মহানগৰীৰ পৰাগাঁৱত এছ অ জি আৰু গড়চুক আৰক্ষীৰ অভিযান যৌথভাৱে অভিযানত জব্দ 22টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ নগদধন আৰু মোবাইল ফোন জালত পৰিছে দুটা সৰবৰাহকাৰীৰ ধৃত গতুলা আলী আৰু ৰাজাপ্ৰসাদ খহনীয়া প্ৰতিৰোধৰ দাবীত হাইলাকান্দিত উত্তাল প্ৰতিবাদ হাইলাকান্দি জিলাৰ কাটলিচেৰা সমষ্টিৰ ঢলাই মলাইৰ ইংলেং পাৰ গাঁওখনত ভয়ংকৰ ৰূপ লৈছে কাটাখাল নৈৰ খহনীয়াই পৰ্যন্ত খহনীয়াত জাহ গৈছে প্ৰায় 10টাকৈ পৰিয়ালৰ ঘৰ দুৱাৰ টিংখাঙত স্থানীয় ৰাইজে প্ৰতিবাদ কৰিছে হাতকটা অঞ্চলত অইল খাদলৈ যোৱা পথ অৱৰোধ কৰি ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ অইল খাদৰ বাবে অইল কোম্পানীয়ে খনন কৰা প্ৰকাণ্ড পুখুৰীসমূহ উন্মুক্ত অৱস্থাত ৰাখি থোৱাৰ বাবে ক্ষোভ উজাৰিছে ৰাইজে ডুমডুমাৰ বিধায়কৰ ঘৰ ঘেৰাও কৰিছে কৃষকমুক্তি সংগ্ৰাম সমিতিয়ে স্মাৰ্ট মিটাৰ বন্ধৰ লগতে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰাৰ দাবীৰে বিধায়ক ৰূপেশ ৱালাৰ ঘৰৰ চৌহদতে প্ৰতিবাদ সাব্যস্ত কৰিলে ছাত্ৰমুক্তি কৃষকমুক্তি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে নিউ বঙাইগাঁৱত জব্দ কৰা হৈছে বাৰ্মিজ চুপাৰী ডামনিমুৱা বিবেক এক্সপ্ৰেছৰ পৰা জব্দ কৰিছে বাৰ্মিজ চুপাৰীখিনি বহু বস্তাত আৰু সামগ্ৰী কঢ়িওৱা ডবাত আনিছিল বাৰ্মিজ চুপাৰী ভৰ্তি বস্তাখিনি গোপন সূত্ৰ পমখিনি ৰেল আৰক্ষীয়ে চলাইছিল অভিযান নামনিমুৱা চিকেন্দ্ৰপাট এক্সপ্ৰেছত জব্দ কৰা হৈছে সুৰা বঙাইগাঁও ষ্টেচনৰ ৰেল আৰক্ষীৰ অভিযানতে সুৰাখিনি জব্দ অভিযানকাৰী দলে আটক কৰিছে সঞ্জীৱ কুমাৰ নামৰ এজন যুৱকক শিলচৰ চিকেন্দ্ৰপাট এক্সপ্ৰেছত চলিছিল অভিযান গোৱালপাৰা মৰণৈৰ ভোজমালাত উত্তপ্ত পৰিস্থিতি ৰাজহুৱা মন্দিৰ আৰু শ্মশানৰ মাটি বেদখল কৰা কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিল পৰিৱেশ লাটমণ্ডল সুবোধ ৰঞ্জন নাথৰ বিৰুদ্ধে ভোজমালাৰ ৰাজহুৱা কালী মন্দিৰ আৰু শ্মশানৰ ভূমি গোপনে নিজৰ নামত তোলাৰ উঠিছে অভিযোগ দুৰ্গোৎসৱৰ পূৰ্বে সলনি হৈছে লাহেকৈ বতৰ বৰষুণে ম্লান কৰিব পাৰে কিন্তু এইবেলি পূজাৰ আনন্দ বিগত 2-3 দিন ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে মজলীয়া বৰষুণ নৱমী আৰু দশমীৰ দিনা ৰাজ্যত ধাৰাষাৰ বৰষুণৰ আগজাননী পূজাৰ পিছতে ৰাজ্যত পৰিব শীতৰ প্ৰকোপ জাগাৰ বাবুবিল ভি চি ডি চিৰ দুৰ্নীতি ভি চি ডি চিৰ সদস্যই চৰকাৰী গৃহ অনাময় আঁচনি অৰুণোদয় আঁচনিৰ নামত হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ বাবুবিল গাঁওখনৰ এজন ভি চি ডি চিৰ সদস্যৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ ৰাজ্য চৰকাৰে ঘোষণা কৰা সমজিলাৰ তালিকাত বোকাখাটৰ প্ৰায় 30 বছৰ পূৰ্বে মহকুমা মৰ্যাদা পোৱা বোকাখাট এইবাৰ উন্নীত হ'ল গোলাঘাটৰ সমজিলাৰ মৰ্যাদাৰে শুকুৰবাৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব সমজিলাৰ কাম কাজ অসুস্থ হৈ চিকিৎসাধীন বিস্মৰ সম্পাদক শশী ফুকন বিগত 25টা দিনে মহানগৰীৰ হায়াত হাস্পতালত চিকিৎসাধীন হৈ আছে ফুকন শশী ফুকনৰ চিকিৎসাৰ বাবে চিকিৎসকৰ তেওঁলোকে চৰকাৰৰ সহায় শিক্ষা পৰিয়ালটোৰ 7 ছেপ্টেম্বৰত ঘৰতে পৰি আঘাতপ্ৰাপ্ত হৈছিল শশী ফুকন ৰাজ্যৰ নিবনুৱাসকলৰ বাবে ভাল খবৰ এটা আছে হিজুবাৰীৰ নৰ্দমাত মুকলি কৰা হৈছে নিউকাৰী প্ৰতিষ্ঠান প্ৰতিষ্ঠানটোৰ জৰিয়তে মহানগৰীৰ ব্যক্তিগত প্ৰতিষ্ঠানসমূহত কৰ্মসংস্থাপন পাব নিবনুৱাসকলে এপ ডাউনলোড কৰি আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে বৰপেটা ৰোড পৌৰসভা এলেকা লোক নিৰ্মাণ বিভাগৰ ৰাজকাণ্ড বৰপেটা ৰোডৰ কেইবাটাও স্থানত পথ মেৰামতিৰ নামত বিগত দুবছৰে উন্মুক্ত কৰি থৈছে নলাখিনি আধাতে পথ মেৰামতিৰ কাম সামৰা জলাকলা খাইছে এতিয়া অঞ্চলটোৰ বাসিন্দাই বি এছ এফৰ জোৱানৰ আকস্মিক মৃত্যুক লৈ ওদালগুৰি ময়মন সিং গাঁওখনত হুকাকুল পৰিৱেশ হৃদক্ৰিয়া বন্ধ হৈ আকস্মিকভাৱে বিয়োগ ঘটিল বি এছ এফৰ জোৱান অমৃত হাজঙৰ দুবাৰকৈ ৰাষ্ট্ৰপতি পদক লাভ কৰিছে হাজঙে শেহতীয়াকৈ পদোন্নতিও লাভ কৰিছিলে জোৱানজনে
নির্মাণ সম্পূর্ণ হওয়ার পাঁচ বছৰৰ পিছত মুকলি নহল আজিও কলিয়াবৰৰ আমবাগানৰ এখন দলং আমবাগান আৰু লাহোৱাৰ মাজৰ তিনিমুনিত নির্মাণ কৰা হৈছিল দলংখন কংগ্ৰেছ চৰকাৰৰ দিনতে কৰকাপ্তানি বিভাগে আৰম্ভ কৰিছিল দলংৰ লগতে পথটোৰ নির্মাণ কাৰ্য বিহালীৰ উপ নিৰ্বাচনক লৈ তপৰ বিজেপি বিহালী বিধানসভা সমষ্টিৰ 17খন পঞ্চায়তত বিজেপিয়ে মুকলি কৰিলে নিৰ্বাচনী কাৰ্যালয় বিহালী উদ্ধাৰ অভিযানত নামিছে মন্ত্ৰী পিজু হাজৰিকাৰ লগতে বিধায়ক দিগন্ত কলিতা প্ৰমোদ বৰঠাকুৰ ভুৱন পেগু আৰু উৎপল বৰাও ডিফু সদৰ আৰক্ষী থানাত ৰাহুল গান্ধীৰ বিৰুদ্ধে গোচৰ কাৰ্বি আংলং জিলা বিজেপিৰ অনুসূচিত জাতি মৰ্চা দাখিল কৰিছে এজাহাৰ এছ টি এছ চি অ' বি চিৰ সংৰক্ষণ বাতিল সন্দৰ্ভত ৰাহুল গান্ধীৰ মন্তব্যক লৈ ক্ষোভ উজাৰিছে বিজেপিৰ অনুসূচিত জাতি মৰ্চাই কৃষকমন্ত্ৰী সংগ্ৰাম সমিতি প্ৰত্যাহ্বান বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ গীৱন অভয়াৰণ্যত ভূমিৰ দখলৰ প্ৰমাণ দিব পাৰিলে ৰূপজ্যোতি কুৰ্মীয়ে ত্যাগ কৰিব বিধায়ক পদ ৰূপজ্যোতিৰ পৰিয়ালৰ নামত অভয়াৰণ্যখনত ভূমি বেদখলৰ অভিযোগ তুলিছিল সংগঠনটোৱে কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়াংক খাৰ্গে সকিয়নিবদ্ধ অসমৰ দল সংগঠনৰ জাগিৰোডৰ ছেমিকণ্ডাক্টৰ প্ৰকল্প সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা মন্তব্যক লৈ ক্ষোভ মধ্য অসম কোচ ৰাজবংশী ছাত্ৰ সন্থা মধ্য অসম কোচ ৰাজবংশী জ্যেষ্ঠ সন্মিলনী আৰু মধ্য অসম কোচ ৰাজবংশী সন্মিলনী মেঘালয়ত আটক 17জন বাংলাদেশী নাগৰিকক হেলিডেগঞ্জত আটক কৰা হৈছে 17 বাংলাদেশী নাগৰিকক মেঘালয়ৰ ফুলবাৰীলৈ গৈ থকা অৱস্থাতে আটক কৰিছে আটাইকে মেঘালয়ৰ ডাউকি হৈ পশ্চিম গাৰো পাহাৰৰ হেলিডেগঞ্জৰ পৰা আটক কৰা হৈছে গুৱাহাটী অভিমুখে আহি থকা অৱস্থাতে বাংলাদেশী 17জন নাগৰিকক গুৱাহাটীৰ আই এছ বিটিৰ পৰা চেন্নাইত কাম কৰিবলৈ যোৱাৰ কথা আছিলে বাংলাদেশী নাগৰিককেইজনৰ বুধবাৰীও ভাৰত বাংলাদেশ সীমান্তৰ হাতছিঙিমাৰীত 12জন বাংলাদেশীক আটক কৰা হৈছিল বাংলাদেশৰ শেহতীয়া অস্থিৰ ৰাজনৈতিক পৰিস্থিতিৰ পিছত ভাৰতত বৃদ্ধি হৈছে এতিয়া বাংলাদেশীৰ অনুপ্ৰৱেশ মণিপুৰৰ কাংপকপিত অপহৃত দুই যুৱকক মুকলি কৰি দিয়া হৈছে 27 ছেপ্টেম্বৰত অপহৰণ কৰিছিল মেইডে যুৱক দুজনক সম্প্ৰতি ইম্ফল আৰক্ষীৰ জিম্মাত আছে দুই যুৱক মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে টুইটযোগে জনালে এই কথা যুৱক দুজনৰ অপহৰণৰ পিছতে হৈছিল তীব্ৰ প্ৰতিবাদ দিল্লীৰ জয়পুৰত চিকিৎসকক গুলীয়াই হত্যা নিমা হস্পিটেলৰ ভিতৰতে চিকিৎসকক হত্যা কৰা হৈছে জাভেদ আখতাৰ নামৰ চিকিৎসকজনক হত্যা ঘটনাস্থলীত উপস্থিত আৰক্ষীয়ে চি চি টিভি ফুটেজৰ ভিত্তিতে আৰম্ভ কৰিছে তদন্ত হস্পিটেলত প্ৰৱেশ কৰিছিল দুজন আঘাতপ্ৰাপ্ত লোক দুজনেই হত্যা কৰিছে লেবাননৰ বেইৰুতত ইজৰাইলে বোমা বৰ্ষণ কৰিছে পুৱাই কৰা বোমা বৰ্ষণত এই পৰ্যন্ত 6জনৰ মৃত্যু ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইকত আহত প্ৰায় অৰ্ধশতাধিক বোমা বৰ্ষণৰ পিছতে এই গোলাধোঁৱাই চানি ধৰিলে বেইৰুতৰ আকাশ মধ্যপ্ৰাচ্যত উত্তেজনা বৃদ্ধি কৰি ইছৰাইলৰ ওপৰত চলিছে ইৰাণৰ ধাৰাবাহিক আক্ৰমণ বিধ্বংসী হাইপাৰছনিক মিছাইলেৰে আক্ৰমণ কৰিলে ইছৰাইলৰ ওপৰত ইৰাণে তাৰ পিছতে প্ৰতিক্ৰিয়া হুংকাৰ দিছে ইছৰাইলে উভতি ধৰাৰ দক্ষিণ লেবাননত সংঘটিত ভয়ংকৰ আক্ৰমণত 14গৰাকী ইছৰাইলী সেনাৰ মৃত্যুৰ বিপৰীতে আহত হৈছে আন বহুজন যুদ্ধত নিহত আৰু আহত ইছৰাইলী সেনাক হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযানো কৰা হৈছে লেবাননৰ দক্ষিণাঞ্চলত ইছৰাইল আৰু হিজবুল্লাৰ মাজত অব্যাহত আছে স্থল যুদ্ধ লেবাননৰ 2 কিলোমিটাৰ ভিতৰলৈ প্ৰৱেশ কৰিছে ইছৰাইলী সেনাই ইৰাণৰ আক্ৰমণৰ পিছতে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান প্ৰৱেশ নিষিদ্ধ ঘোষণা ইছৰাইলক ইৰাণৰ আক্ৰমণৰ পিছতে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিহুৰ নিৰাপত্তাজনিত বৈঠকত ইৰাণৰ মিছাইল আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ প্ৰস্তুত কৰা হৈছে ৰণকৌশল উল্লেখযোগ্য যে ইছৰাইলৰ সেনাৰ সংখ্যা 6,70,000 হোৱাৰ বিপৰীতে ইৰাণৰ আছে হাতত 11,80,000 সেনা জোৱান ইৰাণ ইছৰাইলৰ যুদ্ধক লৈ উদ্বিগ্ন মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেন ইছৰাইলৰ ওপৰত ইৰাণে চলোৱা আক্ৰমণক লৈ G7ৰ সদস্যৰে আলোচনা মাৰ্কিন ৰাষ্ট্ৰপতিৰ ইছৰাইলৰ ওপৰত ইৰাণে কৰা আক্ৰমণক তীব্ৰ গৰিহণা জো বাইডেনৰ ইছৰাইলৰ সমৰ্থনত মাৰ্কিন ৰাষ্ট্ৰপতি শুকুৰবাৰে অসম জাতীয় পৰিষদত যোগদান কৰিব প্ৰাক্তন কংগ্ৰেছী বিধায়ক জিতেন গগৈয়ে বোকাখাটৰ দুবাৰৰ বিধায়ক জিতেন গগৈয়ে অসম জাতীয় পৰিষদত যোগদান কৰিব নিৰ্মাণ গোটৰ সদস্যই কথা জনালে অজাপৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ সম্পাদক ঋদীপ ভূষণ নাথে চৰাইদেউৰ তীক্ষ্ণ নহৰ কোঁৱৰ সোঁৱৰণী চলন্ত ট্ৰফী আৰু প্ৰাইজমণি ফুটবল প্ৰতিযোগিতাৰ সফল সামৰণি কৰিছে প্ৰথমবাৰৰ বাবে আয়োজন কৰা এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলত উজনি অসম ফুটবল দলে বিজয় দলৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হয় কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন 16টা পদৰ 13টা পদৰ বাবে অনুষ্ঠিত হ'ল নিৰ্বাচন ইতিমধ্যে 3টা পদত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হৈছে প্ৰাৰ্থী 13টা পদত 37গৰাকী প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা কটন বিশ্ববিদ্যালয়ৰ মুঠ ভোটাৰৰ শিক্ষাৰ্থীৰ সংখ্যা 5,200 জন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন 18 পদৰ 4টা পদৰ ইতিমধ্যে 4জনে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰাৰ পিছতে 14টা পদৰ বাবে অনুষ্ঠিত হৈছে ভোটদান প্ৰক্ৰিয়া সভাপতি পদৰ বাবে 3জনে প্ৰতিদ্বন্দ্বিতা কৰিছে বিপৰীতে সাধাৰণ সম্পাদকৰ পদৰ বাবে 2জনে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা বৃহস্পতিবাৰৰে পৰা আৰম্ভ হ'ল নৱৰাত্ৰিৰ পূজা 9 দিনত 9টা ৰূপত দেৱী অৰ্চনা পূজা অৰ্চনা কৰা হয় দেৱী দুৰ্গাৰ পূজা অৰ্চনা আৰম্ভ হৈছে ভক্তসকল মগ্ন ইতিমধ্যে নৱৰাত্ৰি উপলক্ষে সজাই পৰাই তোলা হৈছে মা কামাখ্যা মন্দিৰ আটক ধুনীয়াকৈ সজোৱা হৈছে মহানগৰীৰ উগ্ৰতাৰা দেৱালয় নৱৰাত্ৰি উপলক্ষে মেৰাপানীৰ কালী মন্দিৰত ব্যাপক আয়োজন নৱৰাত্ৰিৰ প্ৰথমটো দিনা মা দুৰ্গাৰ প্ৰথম স্বৰূপ কৈলপুত্ৰীৰ নামত পূজা অৰ্চনা কৰা হয় নৱৰাত্ৰিৰ পূজাক লৈ উখল মাখল হৈ পৰিছে মেৰাপানীৰ কালী মন্দিৰ
তেজপুর ঐতিহাসিক মা ভৈরবী দেৱালয়তো নবরাত্রির ব্যাপক উৎসাহ দেখা গৈছে। হস্তীপুরা নবমীলৈ পূজার বিশেষ দিন কেইটাত অগণন ভক্তপ্রাণ লোকর সমাগম হয়েছে দেৱালয়খনত। তেজপুরের বামুনী পাহাড়ের পূব দিশত ব্রহ্মপুত্রর পারত অবস্থিত ঐতিহাসিক মা ভৈরবী দেৱালয়। নলবাৰী বিলবেশ্বৰত নৱৰাত্ৰি পূজা আৰম্ভ হৈ গৈছে। নৱৰাত্ৰি পূজা উপলক্ষে বিলবেশ্বৰ দেৱালয়ত আশিক ললে ভিন্ন প্ৰান্তৰ ভক্তই ৰজা নাগাক্ষৰ দিনতে স্থাপন কৰা বিলবেশ্বৰ দেৱালয়ত ৰজাদিনীয়া পৰম্পৰাৰে চলি আহিছে পূজা অৰ্চনা। সম্পূৰ্ণ আধ্যাত্মিক ৰীতি নীতিৰে চলে পূজা অৰ্চনা। শক্তিপীঠ কামাখ্যা ধামত এইবাৰ অনুষ্ঠিত হৈছে নৱৰাত্ৰিৰ বিশেষ কুমাৰী পূজা। প্ৰতিকূল বতৰকো নেওচি নৱৰাত্ৰিৰ প্ৰথম পুৱাতেই কামাখ্যাত ভিৰ কৰিলে অজস্ৰ ভক্ত আৰু দৰ্শনাৰ্থী। 50 লাখ টকার বাজেট লো সাজু হয়েছে এইবেলি বিষ্ণুপুর সর্বজনীন দুর্গা পূজা সমিতির। রাজস্থানের একটি পুরনি রাজপ্রসাদর আর্হিতে নির্মাণ করা হয়েছে পূজা মণ্ডপ। পূজা মণ্ডপের চৌপাশে থাকিব দেব দেবীর প্রতিমূর্তি। এইবেলি বিলবেশ্বরের দুর্গা পূজার বাজেট হয়েছে 45 লাখ টাকা। এবার বিলবেশ্বর দেওয়ালয়ত আধ্যাত্মিকতার উপরই বহু নতুন সংযোজন ঘটাইছে উদ্যোক্তায়। বৃহস্পতিবার মুকলি হল গ্রন্থমেলা। নানারঙী আলোকের উদ্ভাসিত হয়ে পড়ছে দেওয়ালয় চৌপাশ। তামুলপুর জেলার ভারত ভুটান সীমান্তর গোড়েশ্বরের বাঙালিপাড়া দুর্গ উৎসবের ব্যাপক আয়োজন। আধুনিক সমল পরিসর করে থলুয়া সা সামগ্রী নির্মাণ করেছে পূজা মণ্ডপ। ব্যস্ততা বাড়িছে মৃন্ময় শিল্পী। দেবী দুর্গার প্রতিমা ঠিক পরশ দিয়াত ব্যস্ত গহপুরের মৃৎশিল্পী। গহপুরের মা কালী শিল্পালয়ত 12 ফুট উচ্চতা 15 ফুট বহল দুর্গা প্রতিমা নির্মাণ করেছে কলকাতার কারিগরে। 20ৰো অধিক সৰুবৰ প্রতিমা নির্মাণ করা ব্যস্ত এতিয়া মৃন্ময় শিল্পীসকল। পূজাত নতুন কাপড় লোবলৈ ঢেকিয়াজুলি কাপোরের দোকানত গ্রাহকের ভিড় দেখা গেছে। উখল মাখল হয়ে পড়েছে ঢেকিয়াজুলিস্থিত দৈনিক বাজার। ঢেকিয়াজুলির দৈনিক বাজারের ক্ষুদ্র কাপড়ের বিপণী সমূহ এইবার গ্রাহকের হেরেঙা উপস্থিতি। পূজা বতৰত যোৰহাটর কাপড়ের দোকানত নাই কিন্তু আগৰ দৰে গ্রাহকের ভিড়। পূর্বর তুলনায় যোৰহাটর লোকসানের সম্মুখীন হয়েছে কাপড়ের ব্যবসায়ী। গ্রাহকক আকর্ষণ করবলে বিভিন্ন অফার আগবঢ়ায়ও যেন ব্যাপকভাবে সফল হব পৰা নাই। শিলঘাটস্থিত দ্বিতীয় শক্তিপীঠ খ্যাত কামাখ্যা দেৱালয়তো শারদীয় দুর্গোৎসবের উৎসাহ উদ্দীপনা দেখা গৈছে। প্রতিদিনে ভক্তর আগমনের উপরও দুর্গোৎসবের দিনকাত রাজ্যের ভিন্ন প্রান্তর হাজার হাজার ভক্ত দর্শনার্থীর সমাগম ঘটে দ্বিতীয় শক্তিপীঠ খ্যাত শিলঘাটর এই কামাখ্যা দেৱালয়ত। জামুগুড়িহাটতো মৃৎশিল্পীসকলের মাজত ভীষণ ব্যস্ততা। দিনে নিশায় প্রতিমা নির্মাণত ব্যস্ত হয়ে পড়েছে জামুগুড়িহাটর মৃৎশিল্পী। জামুগুড়িহাটর শর্মা শিল্পালয়ের মৃৎশিল্পীসকল এতিয়া ব্যস্ত দুর্গা প্রতিমাত অন্তিম পরশ দিয়াত। উজনি অসমৰ ভিন্ন জেলার লগতে চুবুরিয়া অরুণাচল প্রদেশের বাবেও নির্মাণ করা হয় ইয়াতে প্রতিমা। দেবী দুর্গার প্রতিমা নির্মাণের বাবে দিন রাতে একাকার করেছে যোরহাটর আশালতা শিল্পালয়ের মৃৎশিল্পীসকলেও। আর এই শিল্পালয়ের পরাই মা দুর্গার প্রতিমা নিয়া হয় যোরহাটর JPR পূজা স্টেশন পূজাকে ধরে যোরহাটর আটাইকেইখন আকর্ষণীয় পূজা মণ্ডপলৈ। অসমৰ অন্যতম শক্তিপীঠ ৰামখা পীঠ দেৱালয়তো শারদীয় দুর্গোৎসবক লৈ চলিছে ব্যাপক আয়োজন। আহোম রাজত্বকালৰ আগে শিৱসাগৰৰ দিশমুখত প্রতিষ্ঠা হৈছিল ৰামখা পীঠ দেৱালয়। 1700 শতিকাত স্বর্গদেও লক্ষ্মী সিংহৰ রাজত্বকালৰে পৰা দুর্গা পূজা পালন কৰি অহা হৈছে সেই আধ্যাত্মিকতাৰ মাজেৰে। গড়েমারির চাম্পুপাড়া কলহি নৈত পরম্পরাগত নাও খেল প্রতিযোগিতাত অংশগ্রহণ করলে 15টাকৈ দলে দুদিনিয়া কার্যসূচীরে অনুষ্ঠিত নাও খেল চাবলৈ লোকারণ্য হয়ে পড়ল। কলহি নৈ দুই পার অনুষ্ঠানের মুখ্য অতিথি হিসাবে উপস্থিত থাকে ছয়গাঁর বিধায়ক রেকিবুদ্দিন আহমেদ। বরপেটা সত্রত নবনির্বাচিত বুঢ়া সত্রিয়ার অভিষেক উৎসব। গায়ন বায়নেরে নিজা গৃহর পর বরপেটা সত্রলে আদরি অনা হল নবনির্বাচিত বুঢ়া সত্রিয়া ডক্টর বাবুল চন্দ্র দাসক। ব্যাপক উৎসাহ উদ্দীপনার সামরণি পড়ল বুঢ়া সত্রিয়ার অভিষেক অনুষ্ঠান। নবকাত নতুন পথ মুক্তি করা হয়েছে। হোজিয়ার নবনিযুক্ত আয়ুক্ত বিদ্যুৎ বিকাশ ভাগবতী মুক্তি করলে পথটো। নবকা মিকিরাটি আদর্শ গাঁও মুক্তি করা হয়েছে পথটো। নবনিযুক্ত হোজিয়ার জেলা আয়ুক্তগুলিয়ে ভাগ ললে জেলাখনের প্রথমটো কার্যসূচী। ডিগব চহৰত নাগৰিক সমিতি গঠন কৰা হৈছে। ডিগব অঞ্চলত অপৰাধজনিত ঘটনা নিৰ্মূলৰ বাবে গঠন কৰা হৈছে নাগৰিক সমিতি। সমিতিখনত ডিগবৰ বিশিষ্ট ব্যক্তি, সমাজকৰ্মী, শিক্ষাবিদ আৰু প্ৰশাসনিক বিষয়াসকলৰ অন্তৰ্ভুক্ত কৰা হৈছে। ঢেকিয়াজুলিৰ দেৱী দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰশ দিয়াত ব্যস্ত মৃৎশিল্পীসকল। ঢেকিয়াজুলিৰ তাৰকনাথ শিল্পালয়ত নিৰ্মাণ কৰা হৈছে দেৱী দুৰ্গাৰ 30টাৰো অধিক প্ৰতিমা। প্ৰতিটো প্ৰতিমাৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে 20,000 টকাৰ পৰা 80,000 টকালৈকে। সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরকালের প্রায় ব্যবসায় করে আছো সর্বোচ্চ ভিডিওটি এটার পিছত পুনর্বার স্বাগত জানাইছো। মানবরাষ্ট্রীয় উদ্যানত 9টাকৈ দুষ্প্রাপ্য নল গাহৰি মুকলি করে দিয়া হয়েছে। উদ্যানখনৰ ভূঞাপাড়া রেঞ্জৰ এটা বিশেষ অঞ্চলত মুকলি করা হয়েছে। বিলুপ্তপ্রায় এই নল গাহৰি পৃথিবীর ভিতরতে অন্যতম উপযুক্ত বসতি স্থল হিসাবে পরিচিত মানবরাষ্ট্রীয় উদ্যান। শিবসাগরের পানবেচার তাঁতি পথারত হোরপোকর উপদ্রব চলিছে। হোরপোকে এখাইত অহিলং করেছে বিঘায় বিঘায় ভূমির সজাল ধরা ধাননি ব্যাঘম। কৃষি বিভাগের উপর ক্ষোভ উজাড়ি অসহায় কৃষিজীবী রাইজে।
জাগিরদৰ ৰামকৃষ্ণ হিৰাশ্ৰমত স্তন কেন্সাৰ সজাগতা সভা আৰু স্বাস্থ্য শিবিৰৰ আয়োজন স্বাস্থ্য শিবিৰত স্তন কেন্সাৰৰ কাৰণ আৰু ইয়াৰ চিকিৎসাৰ বিষয়ে বিস্তৃত ব্যাখ্যা আগবঢ়ায় মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ স্ত্ৰী ৰোগ বিশেষজ্ঞ তথা চিকিৎসক ৰেখা ভূঞাই গোৱালপাৰাত হাতী মানুহৰ সংঘাত ৰোধৰ এটা পদক্ষেপ গুহনৈ নিকটৱৰ্তী ডাবলিত 4 কিলোমিটাৰ দৈৰ্ঘৰ ছলাৰ ফেঞ্চিং ব্যৱস্থা কৰা হৈছে সেই আঁচনিৰ শুভ উদ্বোধন কৃষ্ণাই মনাঞ্চলিক বিষয়া শিৱানী পেগুৱে উদ্বোধন কৰিলে ছলাৰ ফেঞ্চিং ব্যৱস্থাই সামৰি ল'ব জিলাখনৰ 40খন গাঁও জিলাখনৰ কৃষ্ণাই ৰংজুলি লক্ষীপুৰ বনাঞ্চলিক বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত গাঁওখনত 17টা ছলাৰ ফেঞ্চিং স্থাপন কৰা হৈছে কাজিৰঙা পৰ্যটনৰ নতুন সংযোজন ট্ৰেজাৰ্ড উইলছ অভিযন্তা পিকু ডেকাৰ প্ৰায় 30 বছৰীয়া সাধনাৰ অন্তত কাজিৰঙাৰ গেলেকী প্ৰতিষ্ঠা হৈছে ভিণ্টেজ কাৰ মিউজিয়াম কাৰ মিউজিয়ামটো ফিটা কাটি উদ্বোধন কৰিলে মন্ত্ৰী অতুল বৰাই অনুষ্ঠানত অংশ লৈ 1901 চনতে বজাৰলৈ অহা এখন বুলেট বাইক চলালে মন্ত্ৰী অতুল বৰাই মিউজিয়ামটো থাকিব ৰাজপথৰ পৰা হেৰাই যোৱা এম্বেচাডৰ থিয়েটৰ পৰা আৰম্ভ কৰি বিশ্বযুদ্ধৰ সময়ৰ 40খনৰো অধিক চাৰিচকীয়া বাহনৰ লগতে মটৰ বাইক চাইকেল ইত্যাদি কলিয়াবৰত অন্ত পৰা নাই ঢেকীয়াপতীয় বাঘৰ সন্ত্ৰাস সোণাৰী কামাখ্যা গাঁৱত নিত বাঘে নিধন কৰিছে পশুধন বৃহস্পতিবাৰে সোণাৰী গাঁৱত একেলগে দুটা বাঘ প্ৰত্যক্ষ কৰিলে স্থানীয় লোকে ৰাইজে হুলস্থুল কৰাৰ লগতে বনকৰ্মীয়ে গুলী ফুটোৱা আৰু ফটকাৰ শব্দত পলাই গৈছে বাঘ শীঘ্ৰে প্ৰকাশ পাব বিশিষ্ট লেখক আৰুণি কাশ্যপৰ পৰৱৰ্তী উপন্যাস নতুন উপন্যাসৰ নাম হাউ টু ডেট এ ফেনেটিক আৰুণি কাশ্যপৰ অসমীয়াৰ পৰা বহুকেইখন কিতাপ ইংৰাজীলৈ অনুবাদ কৰিছে হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ ৰেডক্লিফ ফেলোশ্বিপ সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া আৰুণি কাশ্যপ আৰক্ষী সেৱাৰ বাবে হাজু বাক্সাৰ যুৱকসকল জিলাখনৰ জালা খেলপথাৰ দৈনিক দৌৰ লং জাম্প আদিৰ বাবে কঠোৰ অনুশীলন চলাইছে এডাল তাত ব্যৱস্থা বিশেষ ধৰণে কৰা হৈছে বৃহস্পতিবাৰৰ পৰা অসম আৰক্ষীৰ নিযুক্তি পৰীক্ষা মুঠ 5,563টা খালীপথৰ বাবে নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছে তেজপুৰ আৰক্ষী চাউনীটো শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ মহিলা প্ৰাৰ্থীৰ বাবে অনুষ্ঠিত কৰা হৈছে শাৰীৰিক পৰীক্ষা মহানগৰীৰ বেলতলা বজাৰৰ নতুন ছবি হনুমানৰ প্ৰচাৰ চলিছে ব্যতিক্ৰমী ছবিখনক লৈ আশাবাদী হৈ আছে প্ৰযোজক সদৌ মৰাহী জনজাতি সন্মিলন আৰু মৰাহী জনজাতি ছাত্ৰ সন্থাৰ নতুন সমিতি গঠন কৰা হৈছে বাক্সা মুছলপুৰত অনুষ্ঠিত সভাখনত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে নিৰ্মাণ কৰা হ'ব মোবাইল শৌচাগাৰ আৰু এই কাজিৰঙাতে মন্তব্য কৰিলে জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বাক্সাৰ নলবাৰীত আৰক্ষী চকীৰ নতুন ভৱন মুকলি আৰক্ষী মহাপৰিদৰ্শকে মুকলি কৰিলে নতুন ভৱনটো কামপুৰ ৰহা সংযোগী পথৰ বহি যোৱা অংশ পৰিদৰ্শন নগাঁও জিলাৰ আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহ ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দাসৰ উত্তৰ গুৱাহাটীৰ পৰম শিৱম শিৱ মন্দিৰত স্থাপন হ'ব বিৰল নৰ্মদেশ্বৰ শিৱলিংগ নৰ্মদা নদীৰ পৰা উদ্ধাৰ হৈছিলে 6 ফুট উচ্চতাৰ এই শিৱলিংগ ইয়াৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে দলৰ গুৱাহাটীৰ মুখ্য কাৰ্যালয়তো পালন কৰিলে প্ৰতিষ্ঠা দিৱস গুৱাহাটী চন্দ্ৰপুৰ ঠাকুৰগুচি গাঁৱৰ খামৰেংগা বিলৰ পৰা মাৰাথন দৌৰ প্ৰতিযোগিতা খামৰেংগা হৃদৰ সজাগতাৰ বাবে এই বিশেষ কাৰ্যসূচী হাতত লোৱা হয় সম্পন্ন হ'ল জম্মু কাশ্মীৰ বিধানসভাৰ নিৰ্বাচন নিৰ্বাচনৰ মুঠ ভোটদানৰ হাৰ 63.88%। Strong money. Might and steel.